ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি চৰকাৰী তলতে অফলাইন অথবা অনলাইন এপ্লাই কৰিছিলে, আপোনালোকে ইতিমধ্যে গম পালে যে 1 লাখ বেনিফিচিয়াৰীক প্ৰথম কিস্তি 9,000 টকাটো দিয়া হৈ আছে। যদি আপুনি সেই প্ৰথম কিস্তি 9,000 টকাটো পোৱা নাই, তেন্তে আপোনালোকে কৰিবলগীয়া ফিজিকেল ভেৰিফিকেশ্যন, কেনেকৈ কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে মূলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে সৰু এটা দেখিছোঁ, আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যিয়ে নহওক, আপোনালোকে প্ৰথমে এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল চাইডলৈ আহিব পাৰিব। প্ৰথমে আপুনি চেক কৰিলে আপোনাৰ ষ্টেটাছটো কেনে পৰ্যায়ত আছে, ষ্টেটাছখন চেক কৰিলে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ফৰ IHHL আছে যে, আপোনালোকে এই ফোনটোত ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এপ্লাই কৰাৰ সময়ত যি মোবাইল নম্বৰটো দিছিলে, সেই মোবাইল নম্বৰটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত গেট অটিপিত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এটা অটিপি আহিব, সেই অটিপিটো আপোনালোকে এই বক্সত বহাই, আপোনালোকে ইয়াত যে এটা চিকিউৰিটি কোড চাব পাৰিছে কেপচা, এই কেপচাটো আপোনালোকে এই বক্সত বহাই জাষ্ট আপোনালোকে এই চাইন ইন অপশ্যনটো আছে, এই চাইন ইন অপশ্যনটোত ক্লিক কৰিব। চাইন ইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব থ্ৰী লেন আহি যাব, এই থ্ৰী লেন আপোনালোকে ক্লিক কৰি দিব। থ্ৰী লেনত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দুটা অপশ্যন চাব পাব, নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন। আপোনালোকে ভিউ এপ্লিকেশ্যন অপশ্যনটো আছে যে, এই অপশ্যনটোত ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ সকলো ইনফৰ্মেশ্যন ইয়াত পাই যাব, এপ্লিকেশ্যন আইডি কেতিয়া ৰিচিভ কৰিছে। তাৰপিছত আপোনালোকে যে লাষ্টত টেক ষ্টেটাছ আছে, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ডিটেইলসমূহ আহি যাব। আমাৰ মেইন কথাটো হ'ল, আপোনাৰ যদি এই প্ৰথম অপশ্যনটোত ৰঙা লাইনটো যদি ৰুকি গৈ আছে এপ্লিকেশ্যন ৰিচিভত, তেন্তে আপোনালোকে টকাটো লাভ কৰিব নোৱাৰিব। তাৰ বাবে আপোনালোকে কৰিবলগীয়া ফিজিকেল ভেৰিফিকেশ্যন, তাৰ বাবে আপোনালোকে যে আৰু চাইটে যে অপশ্যন আছে, এই চাইটৰ ৰঙাটো জালেহে আপোনালোকে প্ৰথম কিস্তি 9,000 টকাটো পাব। সেইবাবে আপোনালোকে কৰিবলগীয়া ফিজিকেল ভেৰিফিকেশ্যন মই পুনৰ আকৌ কৈছোঁ। তাৰ বাবে আপোনালোকে এটা ফৰ্ম পাব, সেই ফৰ্মটো ক'ত পাব, কেনেকৈ এপ্লাই কৰিব মই আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে প্ৰথমে চাই লওক এই ফৰ্মখন, আপোনালোকৰ এই হ'ল ফিজিকেল ভেৰিফিকেশ্যন কৰাৰ ফৰ্মখন। আপোনালোকে ইয়াত চাব পাৰে বেনিফিচিয়াৰী পাৰ্টিকুলাৰ ফৰ ইণ্ডিভিজুৱেল হাউচ হ'ল্ড ৰেট ইন IHHL স্কিম আণ্ডাৰ স্বচ্ছ ভাৰত মিছন। তাৰপিছত এপ্লাই কৰাৰ সময়ত যেনেকুৱা নাম আছিলে সেনেকুৱা নামটো আপোনালোকে এই প্ৰথম নম্বৰ 1 অপশ্যনটোত লিখি দিব। আপোনালোকে দ্বিতীয় নম্বৰ অপশ্যনটোত জেণ্ডাৰ ফিমেল মেল যি হয় সেইটো লিখি দিব। তাৰপিছত 3 নম্বৰ অপশ্যনটো আপোনাৰ ঘৰত যদি মহিলা কৰিছে তেন্তে হাজবেণ্ডৰ নামটো লিখি দিব, যদি ঘৰৰ নিজে কৰিছে তেন্তে আপোনাৰ দেউতাকৰ নামটো ইয়াত দি দিব। তাৰপিছত এপ্লাই কৰাৰ সময়ত যোন মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো 4 নম্বৰ অপশ্যনত দি দিব। 5 নম্বৰ অপশ্যনটো আপোনাৰ নালাগে, অপশ্যনেল হয়। আৰু 6 নম্বৰ অপশ্যনটো হৈছে ৰেচিডেঞ্চি এড্ৰেছ, আপোনাৰ গাঁৱৰ নাম, থানা, পোষ্ট অফিচ, এইসমূহ 2-3টামান এড্ৰেছ দি দিব। তাৰপিছত আপোনাৰ 7 নম্বৰ অপশ্যনটো হ'ল ষ্টেটাছ এক্সিষ্টিং টয়লেট, যদি আপুনি আগত টয়লেট লাভ কৰিছে তেন্তে ইয়াত দিব, যদি এতিয়ালৈ পোৱা নাই তেন্তে আপুনি ইয়াত ন বুলি দিব। তাৰপিছত 8 নম্বৰ অপশ্যনটো আছে আদাৰ লিংক ট্ৰেন্সফাৰ অফ ইনচেনটিভ, আপোনাৰ এইটো অপশ্যনেল বুলি আছে তথাপি আপোনাৰ ইয়াত ইয়েছ বুলি লিখি দিব। অপশ্যনেল হ'লেও আধাৰ কাৰ্ডটো ইয়েছ বুলি দি দিব। তাৰপিছত আপোনাৰ 9 নম্বৰ অপশ্যনটো আছে আধাৰ নাম্বাৰ ইট, আপোনাৰ ইয়াতো অপশ্যনেল আছে কিন্তু তথাপি আপোনাৰ আধাৰ নম্বৰটো ইয়াত লিখি দিব। তাৰপিছত আপোনাৰ 10 নম্বৰ অপশ্যনটো হ'ল বেংক একাউণ্ট ডিটেইল, আপোনাৰ বেংক একাউণ্ট ডিটেইল। প্ৰথমে আমাৰ এ নম্বৰ আছে নেম অফ বেংক, আপোনাৰ বেংকৰ নামখন লিখি দিব ইয়াত। তাৰপিছত বেংক চিটি, আপোনাৰ চিটি কোনটো জেগাত বেংকখন আছে সেই জেগাখনৰ নাম লিখি দিব, ষ্টেটখনৰ নাম মানে লিখি দিব। 3 নম্বৰ অপশ্যনটো বেংক ব্ৰাঞ্চ নেম, আপোনাৰ ব্ৰাঞ্চখনৰ নাম কি হয় সেই ব্ৰাঞ্চখনৰ নাম লিখি দিব। 2 নম্বৰ অপশ্যনটো হৈছে IFC কোড, আপোনাৰ IFC কোডটো পাছবুকত পাই যাব, IFC কোডটো ইয়াত লিখি দিব। 3 নম্বৰ অপশ্যনটো হৈছে একাউণ্ট নম্বৰ, আপোনাৰ একাউণ্ট নম্বৰটো লিখি দিব। 1 নম্বৰ অপশ্যনটো পুনৰ আকৌ একাউণ্ট নম্বৰটো কনফাৰ্ম কৰিব কাৰণে আকৌ লিখি দিব ইয়াত। 4 নম্বৰ অপশ্যনটো হৈছে পাছবুক ফাৰ্ষ্ট পেজ স্কেন কপি, মানে আপোনাৰ যে পাছবুকটো আছে সেই পেজ পাছবুক পেজটো আপোনালোকে কম্পিউটাৰ গৈ ওলাই ল'ব, মানে এই ফৰ্মখনৰ লগত আমি গাঁঠি পেলাই দিব লাগিব। তাৰপিছত আপোনাৰ 11 নম্বৰ অপশ্যনটো হ'ল ফটোগ্ৰাফ অফ এপ্লিকেণ্ট 2, মানে আপোনাৰ 2 কপি পাছপোৰ্ট চাইজ ফটো লাগিব, যাৰ নামত এপ্লাই কৰিছে তাৰ নামৰ পাছপোৰ্ট চাইজ 2 কপি ফটো লাগিব। তাৰপিছত 12 নম্বৰ অপশ্যনটো হ'ল আপোনালোকৰ ডু ইউ ৱেণ্ট টু এবেল ব্ৰক কনষ্ট্ৰাকশ্যন অফ টয়লেটছ বাই দ্য ULB থ্ৰুট কণ্টেক্টৰ ছেল্ফ হেল্প গ্ৰুপ ইজ এভেইলেবল ইয়েছ ন, যদি আপুনি টয়লেটৰ টকাসমূহ লাভ কৰাৰ পিছত নিজে যদি বনাম বুলি ভাবে তেন্তে আপুনি ইয়াত ন বুলি দিব। যদি আপুনি কিবা কনষ্ট্ৰাকশ্যন বা মিস্ত্ৰীৰ জৰিয়তে আপুনি বনাব তেন্তে আপোনালোকে ইয়েছ বুলি ইয়াত দি দিব। কোৱাৰ দৰে আপোনালোকে ফৰ্মখন ফিল আপ কৰিব। এই ফৰ্মখন এতিয়া আপুনি ক'ত জমা দিব, জমা দিব কাৰণে আপুনি আপোনাৰ পঞ্চায়ত বা আপোনাৰ গাঁৱৰ প্ৰেচিডেণ্টত জমা দিলেও হ'ব। তাৰ ইয়াৰ ফৰ্মখনৰ লগত আপোনাৰ পাছবুক, আধাৰ কাৰ্ড, পান কাৰ্ড আৰু ভোটাৰ আইডিটো আপুনি আৰু 2 কপি আপোনাৰ ফটো লগত আপুনি আপোনাৰ পঞ্চায়ত বা আপোনাৰ গাঁৱৰ প্ৰেচিডেণ্টত জমা দিলে আপোনাৰ ফিজিকেল ভেৰিফিকেশ্যন কমপ্লিট হৈ যাব। আৰু তাৰপিছত আমি 2 মাহ বা 3 মাহৰ পিছত আপোনালোকে প্ৰথম কিস্তি 9,000 টকাটো লাভ কৰিব পাৰিব। এতিয়া আপুনি ফৰ্মখন ক'ত পাব, ফৰ্মখন আপোনাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো দ্বিতীয় লিংক দিয়া আছে আপোনালোকে সেই লিংকত ক্লিক কৰি এই ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ত যেতিয়া, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।